সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে মাছৰ এটি ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে শুকান জলকীয়া আৰু পাঁচফোৰণ এচুকুট দি ভালকৈ গৰম হ'বলৈ দিব লাগিব। এতিয়া তাত কাটি লোৱা বিলাহী দি দিব লাগিব আৰু অলপ সময় ভাজিব লাগিব। সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব আৰু তাৰ পিছতো লৰাই কিছু সময় ভাজিব লাগিব। তেনেই সাধাৰণ ৰেচিপি। যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগে তেন্তে প্লিজ ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ল'ব। ঢাকনি লগাই বিলাহীখিনি ভাজিব লাগিব। এতিয়া তাত সিজাই লোৱা আলু এটা দি দিব লাগিব আৰু আলুটো অলপমান ভাঙি দিব। তাৰপিছত পুনৰ লৰাই ভাজিব লাগিব যেতিয়ালৈকে বিলাহীখিনি কোমল হৈ নাযায়। এতিয়া তাত জোখমতে পানী দি দিব। পানী গৰম পানী ব্যৱহাৰ কৰিব। তাৰপিছত ভালকৈ মিহলাই ল'ব। ঢাকনিখন লগাই দিব 10 মিনিটৰ কাৰণে। এয়া 10 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু তাৰপিছত ভাজি ৰখা মাছ কেইপিচ দি দিব লাগিব। মাছ কেইপিচ দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু পুনৰ ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে। মাছ কেইপিচ লুটিয়াই দিব 5 মিনিট পিছত। লুটিয়াই দিয়াৰ পিছত পুনৰ 2 মিনিটমানৰ কাৰণে ঢাকনিখন লগাই দিব আৰু এয়া মাছৰ ৰেচিপি ৰেডি হৈ যাব। আৰু নমোৱাৰ আগে গৰম মছলা গুড়ি অলপমান দি দিব লাগিব। গৰম মছলাখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু তাৰপিছত গেছৰ জুই নুমুৱাই দিব। এয়া বিলাহীৰ সৈতে ৰন্ধা মাছৰ ৰেচিপি ৰেডি হৈ গ'ল। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ধন্যবাদ।